শুকুৰবাৰে সপ্তম দিনত ভৰি দিলে খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ। সমান্তৰালভাৱে অসমৰ সাতটা ভেনুত চলি আছে বিভিন্ন ক্ৰীড়া প্ৰতিযোগিতা। এতিয়াও আৰম্ভ হ'বলৈ বাকী আছে কেইবাটাও ক্ৰীড়া ইভেণ্ট। পূৰ্ণগতিত চলি আছে খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছৰ চতুৰ্থ সংস্কৰণ। 2023-2024 বৰ্ষৰ আয়োজক ৰাজ্য হ'ল অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সাতখন ৰাজ্য। অসমত সাতটা ভেনুত 16খন খেল হোৱাৰ যি কাৰ্যক্ৰমণিকা, সেয়া নিয়াৰিকৈ অনুষ্ঠিত হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে কেইবাটাও ক্ৰীড়া ইভেণ্ট সমাপ্ত হৈছে। তাৰ ভিতৰত সাঁতোৰ, বাস্কেটবল, টেবুল টেনিছ আৰু মল্লখম্ব ইতিমধ্যে সফল সামৰণি পৰিছে। এতিয়াও সচল টেনিছ কমপ্লেক্সত চলি আছে টেনিছ প্ৰতিযোগিতা। নেহৰু ষ্টেডিয়ামত মহিলা ফুটবল প্ৰতিযোগিতা, সৰুসজাই ক্ৰীড়া প্ৰকল্পত ৰাগবি প্ৰতিযোগিতা, কাহিলিপাৰা শ্বুটিং ৰেঞ্জত চলি আছে শ্বুটিং প্ৰতিযোগিতা, সমান্তৰালভাৱে হকী ভেটাপাৰা মৌলানা মহম্মদ তৈয়বুল্লাহ হকী ষ্টেডিয়ামত হকী প্ৰতিযোগিতা চলি আছে। কিছু ক্ৰীড়া ইভেণ্ট এতিয়াও আৰম্ভ হ'বলৈ বাকী আছে। 25 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব কেইবাটাও ক্ৰীড়া প্ৰতিযোগিতা। তাৰ ভিতৰত ভলীবল প্ৰতিযোগিতা সৰুসজাই কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ইন্দোৰ হলত আৰম্ভ হ'ব। এথলেটিক্স প্ৰতিযোগিতা ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত, ফেন্সিং সৰুসজাই ক্ৰীড়া প্ৰকল্পত মহিলা বক্সিং দেশভক্ত তৰুণৰাম ফুকন ইন্দোৰ ষ্টেডিয়ামত আৰম্ভ হ'ব। বেডমিণ্টন 24 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব নেশ্যনেল চেণ্টাৰ অফ এক্সিলেঞ্চ বেডমিণ্টন কোৰ্ট আমিনগাঁৱত। ইফালে 26 ফেব্ৰুৱাৰীৰ পৰা দিছপুৰ ভোগেশ্বৰী ফুকনানী ইনডোৰ ষ্টেডিয়ামত আৰম্ভ হ'ব জুডো প্ৰতিযোগিতা। 29 ফেব্ৰুৱাৰীত খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ অষ্টলক্ষ্মীৰ সকলো ক্ৰীড়া প্ৰতিযোগিতা সামৰণি পৰিব। অসমবাসীৰ আশা সফল সমাপ্তিগত খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ অষ্টলক্ষ্মী। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।